নমস্কাৰ বন্ধু বান্ধৱীসকল টিপ ডেছক্ৰাইবছ ইউটিউব চেনেললৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত মই অসম সচিবালয়ৰ বাবে কম্পিউটাৰৰ ওপৰত বেছিক লেভেলৰ বিছটা প্ৰশ্ন উত্তৰ লৈ আহিছোঁ আশা কৰিছোঁ প্ৰশ্ন উত্তৰকেইটা আপোনালোকৰ কামত আহিব লগতে জনাইছোঁ যে যিহেতু আপোনালোকে গমেই পাইছে অসম পুলিচৰ পৰীক্ষা বাতিল হ'ল ছ' আপোনালোকে এতিয়া নিশ্চয় আৰু এমাহমান সময় পাব চাগে চ' আপোনালোকে সময়খিনি সু ব্যৱহাৰ কৰক আৰু মই যিমান পাৰোঁ মোৰ ফালৰ পৰা অসম পুলিচৰ বাবেও মই কিছুমান ভিডিঅ' লৈ আহি থাকিম ছ' আশা কৰিছোঁ ভিডিঅ'বিলাক চাই থাকিব আপোনালোকে চব অলপ দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আগবাঢ়িছোঁ বন্ধু বান্ধৱীসকল আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো লৈ কণ্ট্ৰল প্লাছ জেড ইন মাইক্ৰছফ ৱৰ্ড ইজ ইউজ টু অপশ্যন এ আণ্ডু দ্য লাষ্ট একশ্যন অপশ্যন বি এট দ্য নিউ পেজ অপশ্যন চি ৰিডু দ্য লাষ্ট একশ্যন অপশ্যন ডি পেজ দ্য কণ্টেণ্টছ ফ্ৰম ক্লিপ বৰ্ড ছ' বন্ধু বান্ধৱীসকল কণ্ট্ৰল জেট আমি মাইক্ৰছফ ৱাৰ্ডত কেতিয়া ব্যৱহাৰ কৰোঁ কাৰেক এনচাৰটো কি হ'ব অপশ্যন এ আনডু দ্য লাষ্ট একশ্যন আমাৰ যদি কেতিয়াবা এম এছ ৱাৰ্ডত আমাৰ কিবা ভুল হৈ যায় সেইটো আমি আগৰ অৱস্থাত ঘূৰাই নিবৰ বাবে আমি আণ্ডো কৰিব লাগে আৰু আণ্ডো আমি শ্বৰ্টকাট ফৰ্মত কণ্ট্ৰল জেট মাৰিলে হয় বন্ধু বান্ধৱীসকল নিশ্চয় জানে আপোনালোকে আৰু যদি আমি ৰিডো কৰিবলগা হয় তেতিয়া আমি কি মাৰিব লাগে ফ্ৰেণ্ডছ ৰিডো কৰিব লগা হ'লে কণ্ট্ৰল প্লাছ ৱাই ठीक है आगे क्वेश्चन नंबर टू व्हाट इज ए यूआरएल यूआरएल की वस्तु ऑप्शन ए ए कंप्यूटर सॉफ्टवेयर प्रोग्राम ऑप्शन बी ए टाइप ऑफ प्रोग्रामिंग ऑब्जेक्ट ऑप्शन सी एड्रेस ऑफ डॉक्यूमेंट और पेज ऑन द डब्लु ऑप्शन डब्लु डी एन एक्रोनिम फॉर अनलिमिटेड रिसोर्सेस फॉर लर्निंग सो इर एल की वस्तु फ्रेंड्स ऑप्शन सी एड्रेस ऑफ डॉक्यूमेंट और पेज ऑन द ডাব্লিউ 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 আমি যিটো ৱেবছাইটত আমি গুগলত ছাৰ্চ কৰিলে আমি নিৰ্দিষ্ট এটা ৱেবছাইট আমি টাইপ কৰোঁ ডাব্লিউ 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 অমুক ডট কম চ' সেইটোৱে হয় একচুৱেলি ইউ ইউ আৰ এল ইউ আৰ এলৰ ফুল ফৰ্ম কি ফ্ৰেণ্ডছ এইটো আহিব আহিব পাৰে ইউনিফৰ্ম ঠিক আছে ইউনিফৰ্ম ৰিচৰ্চ লকেটৰ ফুল ফৰ্ম কুৱেশ্যন নম্বৰ থ্ৰিলৈ একবাৰিছোঁ দ্য মেক্সিমাম জুম পাৰ্চেণ্টেজ ইন মাইক্ৰ'চফ্ট পাৱাৰ পইণ্ট ইজ চ' আমাৰ যিটো মাইক্ৰছফ পাৱাৰ পইণ্ট আছে সেই পাৱাৰ পইণ্টত আমাৰ মেক্সিমাম জুম পাৰ্চেণ্টেজ কিমান থাকে ফ্ৰেণ্ডছ হাণ্ড্ৰেড পাৰ্চেণ্ট টু হাণ্ড্ৰেড পাৰ্চেণ্ট ফ'ৰ হাণ্ড্ৰেড পাৰ্চেণ্ট নে ফাইভ হাণ্ড্ৰেড পাৰ্চেণ্ট চ' কাৰেক্ট এনচাৰ কিমান থাকে জুম পাৰ্চেণ্ট ফ'ৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কুৱেশ্যন নম্বৰ ফ'ৰলৈ আগবাঢ়িছোঁ হোৱাট ইজ দ্য লাৰ্জেষ্ট এণ্ড স্মলেষ্ট ফণ্ট চাইজ এভেইলেবল ইন ফণ্ট চাইজ টুল অ'ন ফৰমেটিং টুল বাৰ ছ' ফ্ৰেণ্ডছ এতিয়া সুধিছে আমাৰ ফৰ্মেটিং টুলবাৰত আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ ফ্ৰণ্ট চাইজ আমাৰ কিমান থাকে চ' কিমান থাকে অপশ্যনবোৰ দিয়া আছে অপচন এ এইট্টি আৰু এইট্টি ছিক্স অপচন ডি ছিক্সটি এইট আৰু এইট অপচন চি ছিক্সটি এইট আৰু ছিক্স অপশ্যন ডি ছেভেণ্টি টু আৰু এইট চ' ফ্ৰেণ্ডছ আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ ফ্ৰণ্ট চাইজ আমাৰ কিমান থাকে ফৰ্মেটিং টুলবাৰত অপচন ডি কাৰেক্ট এন্সাৰ চেভেণ্টি টু আৰু এইট আটাইতকৈ ডাঙৰ হ'ল ছেভেণ্টি টু আৰু আটাইতকৈ সৰু থাকে এইট ঠিক আছে কুৱেশ্যন নম্বৰ ফাইভলৈ আগবাঢ়িছোঁ হোৱাট ইজ এ কাষ্টম পেপাৰ চাইজ চ' তলত দিয়া কেইটাৰ ভিতৰত কোনটো কাষ্টম পেপাৰ চাইজ হয় ফ্ৰেণ্ডছ ষ্টেটমেণ্ট এ ফাইভ টেবল নে অল অফ দি এভভ চ' কোনটো কাষ্টম পেপাৰ চাইজ হয় অপচন ডি এ ফাইভ ঠিক আছে ষ্টেটমেণ্ট টেবলইড এইবিলাক কাষ্টম পেপাৰ চাইজ নহয় কুৱেশ্যন নম্বৰ ছিক্সলৈ আগবাঢ়িছোঁ এই ৱেবছাইট মেইন পে'জ ইজ কল ইটছ আমাৰ যিবিলাক ৱেবছাইট থাকে যিকোনো আমাৰ ৱেবছাইট যিবিলাক মাৰোঁ গুগলত সেই ৱেবছাইটৰ মেইন পেজখনক কি বুলি কয় ফ্ৰেণ্ডছ হোম পেজ কয় ইণ্ডেক্স পেজ ব্ৰাউজাৰ পেজ নে চাৰ্চ পেজ কি বুলি কয় কাৰেক্ট এনচাৰ অপশ্যন হোম পেজ ঠিক আছে কুৱেশ্যন নাম্বাৰ ছেভেনলৈ আগবঢ়াইছোঁ হুইচ অফ দ্য ফলয়িং ইজ নট এন এক্সাম্পল অফ ছেকেণ্ডাৰী ষ্ট'ৰেজ ডিভাইচ চ' তলত দিয়া চাৰিটা অপশ্যনৰ কোনটো ছেকেণ্ডাৰী ষ্ট'ৰেজ ডিভাইচ বুলি কোৱা নহয় বা ছেকেণ্ডাৰী ষ্ট'ৰেজ ডিভাইচ নহয় তলত দিয়া চাৰিটা অপশ্যনৰ ভিতৰত চ' কোনটো ছেকেণ্ডাৰী ষ্ট'ৰেজ নহয় ফ্ৰেণ্ডছ ফ্লেছ মেমৰি ৰেম হাৰ্ড ডিস্ক নে চি ডি ৰ'ম নে চি ডি ৰ' চ' কাৰেক এনচাৰ কোনটো হ'ব অপশ্যন বি ৰেম ৰেম আমাৰ ছেকেণ্ডাৰী ডিভাইচ নহয় ছেকেণ্ডেৰী ষ্ট'ৰেজ ডিভাইচ নহয় ফ্ৰেণ্ডছ ৰেম আমাৰ কি হয় প্ৰাইমাৰী ডিভাইচ ষ্ট'ৰেজ প্ৰাইমাৰী প্ৰাইমাৰী ষ্ট'ৰেজ কুৱেশ্যন নম্বৰ এইটলৈ আগবাঢ়িছোঁ বাই ডিফল্ট এন এক্সেল ৱৰ্কবুক কণ্টেইনছ হাউ মেনী ৱৰ্কশ্বিটছ আমাৰ এক্সেল ৱৰ্কবুক যিবিলাক থাকে আমাৰ এক্সেলত ছ' সেই ৱৰ্কবুকত কিমানখন ৱৰ্কশ্বীট থাকে ওৱান টু থ্ৰী ফ'ৰ এখন দুখন তিনিখন নে চাৰিখন থাকে চ' কিমানখন থাকে বন্ধু বান্ধৱীসকল অপশ্যন চি তিনিখন ঠিক আছে আৰু লগতে এটা কথা জানি থওঁক এখন ৱৰ্কশ্বিটত আমাৰ কিমান থাকে ট'টেল ৰ কিমান থাকে ৰ থাকে আমাৰ ছিক্সটি ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড থাৰ্টি ছিক্স ঠিক আছে আৰু কলমছ থাকে টু হাণ্ড্ৰেড ফিফটি ছিক্স ঠিক আছে ইমানটা ৰ থাকে ইমানটা কলম থাকে হুইচ অফ দ্য ফলয়িং মিডিয়া প্ৰভাইড ম'ৰ স্পীড চ' তলত দিয়া উদাহৰণকেইটাৰ আটাইতকৈ বেছি স্পীড কোনটোৱে দিয়ে স্পীড মানে ফ্ৰেণ্ডছ ইয়াতে আমাৰ ইণ্টাৰনেট স্পীডৰ কথা কৈছে ছ' অপশ্যন এ কপাৰ অপশ্যন বি ফাইবাৰ অপশ্যন চি ৱায়াৰলেছ অপশ্যন ডি ছেইম স্পীড সেইটোতো একো উদাহৰণেই নহ'ল চ' কাৰেক্ট এনচাৰ কি হ'ব অপশ্যন বি ফাইবাৰ ঠিক আছে ফাইবাৰে আটাইতকৈ বেছি স্পীড দিয়ে ফ্ৰেণ্ডছ ইণ্টাৰনেটত আৰু ছেকেণ্ড হ'লে ৱাৰলেছ হ'ব কুৱেশ্যন নম্বৰ টেনলৈ আগবাঢ়িছোঁ ইকুৱেল টু ছাম ব্ৰেকেট বি ৱান ইজ টু বি এড ব্ৰেকেট ক্ল'জ ইজ এন একজাম্পল অফ এ চ' ইকুৱেল টু ছাম ব্ৰেকেট বি ৱান ইজ টু বি এড ব্ৰেকেট ক্ল'জ সেইটো কিহৰ উদাহৰণ ফ্ৰেণ্ডছ অপচন এ ফাংচন অপচন বি ফৰ্মুলা অপশ্যন চি চেল এড্ৰেছ অপচন ডি ভেলিউ চ' এইটো নিশ্চয় আপোনালোকে গম পাইছে ই ইকুৱেল টু চাম এইবিলাক কিহত ব্যৱহাৰ হয় ফ্ৰেণ্ডছ এক্স এক্সেলত ব্যৱহাৰ হয় ঠিক আছে এক্সেলত ব্যৱহাৰ হয় আৰু সেইটোক কি বুলি কয় ফৰ্মুলা বুলি কয় আমি যেতিয়া কিবা ফৰ্মুলা টাইপ কৰিব লগা হয় এক্সেলত তেতিয়া আমি এনেকৈ লিখিব লগা হয় ইকুৱেল টু ছাম এনেকৈ কুৱেশ্যন নম্বৰ ইলেভেনলৈ আগবাঢ়িছোঁ স্পেচিয়েল ইফ ইফেক্টছ ইউজ টু ইনট্ৰডিউচ শ্লাইডছ ইন এ প্ৰেজেণ্টেশ্যন আৰ কল্ড ছ' আমাৰ মাইক্ৰছফ পাৱাৰ পইণ্টত যিবিলাক আমাৰ স্পেচিয়েল ইফেক্টছ ব্যৱহাৰ কৰা হয় আমাৰ শ্লাইডবিলাক ইন্ট্ৰডিউচ কৰিবৰ কাৰণে চ' সেই স্পেচিয়েল ইফেক্টছটো কি কোৱা হয় অপশ্যন এ ইফেক্টছ অপশ্যন বি ট্ৰেঞ্জিচনছ অপশ্যন চি কাষ্টম এনিমেশ্যনছ অপশ্যন ডি প্ৰেজেণ্ট এনিমেশ্যন চ' কাৰেক এনচাৰ কি হ'ব অপশ্যন বি ট্ৰেঞ্জিশ্যন বুলি কোৱা হয় ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেল্ভলৈ আগবাঢ়িছোঁ শ্বৰ্টকাট কি টু চেক স্পেলিং ইন মাইক্ৰছফ্ট ৱৰ্ড ইজ চ' মাইক্ৰছফ ৱাৰ্ডত আমাৰ স্পেলিং চেক কৰাৰ বাবে শ্বৰ্টকাট কি আমি কি ব্যৱহাৰ কৰিব পাৰোঁ এফ ওৱান এফ টু এফ ছেভেন নে এফ নাইন চ' কাৰে এনচাৰ কি হ'ব এফ চেভেন ঠিক আছে কুৱেশ্যন নম্বৰ থাৰ্টিন ইণ্টিগ্ৰেটেড চাৰ্কিটছ বা আই চি আৰ ৰিলেটেড টু হুইজ জেনেৰেশ্যনছ অফ কম্পিউটাৰছ চ' আই চিবিলাক কোন জেনেৰেশ্যন কম্পিউটাৰৰ লগত জড়িত কিমান জেনেৰেশ্যন কম্পিউটাৰৰ লগত জড়িত ফাৰ্ষ্ট জেনেৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন থাৰ্ড জেনেৰেশ্যন ফ'ৰ্থ জেনেৰেশ্যন চ' কাৰেক্ট এনচাৰ কি হ'ব অপশ্যন চি থাৰ্ড জেনেৰেশ্যন ঠিক আছে আৰু এটা কথা লগতে জানি থওঁ ফ্ৰেণ্ডছ আই চি আচলতে কাক কোৱা হয় বৰ্তমান আমাৰ আই চি বিলাককে ট্ৰেঞ্জিষ্টৰ বুলি কোৱা হয় ঠিক আছে ট্ৰেঞ্জিষ্টৰ আৰু ট্ৰেঞ্জিষ্টৰ কোনে ইনভেণ্ট কৰিছিল জেক কিলবি ঠিক আছে নামটো মনত ৰাখিব জেক কিলবি জেক কিলবি কুৱেশ্যন নম্বৰ ফ'ৰ্টিনলৈ আগবাঢ়িছোঁ দ্য ব্ৰেইন অফ এনি কম্পিউটাৰ ছিষ্টেম ইজ অতি সহজ প্ৰশ্ন কম্পিউটাৰ ছিষ্টেমৰ ব্ৰেইন কাক কোৱা হয় এ এল ইউ মেমৰি চি পি ইউ নে কণ্ট্ৰল ইউনিট নিশ্চয় জানে আপোনালোকে অপশ্যন চি চি পি ইউ চেণ্ট্ৰেল প্ৰচেচিং ইউনিট চি পি ইউৰ ফুল ফৰ্মটো মনত ৰাখিব চেণ্ট্ৰেল প্ৰচেছিং ইউনিট কুৱেশ্যন নম্বৰ ফিফটিনলৈ আগবাঢ়িছোঁ ওৱান টেৰা ৱাইড ইজ ইকুৱেল টু ওৱান টেৰা ৱাইড কিমানৰ সমান হয় ফ্ৰেণ্ডছ অপচন এ থাউজেণ্ড টু ফ'ৰ মেগাবাইট অপশ্যন বি ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ কিলোবাইট অপশ্যন চি ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ বাইট অপশ্যন ডি ৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ জিগাবাইট চ' ওৱান টেৰাবাইট কিমানৰ সমান হয় অপশ্যন ডি ৱান জিৰ' টু ফ'ৰ জিগাবাইট ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ জিগাবাইট ইকুৱেল টু ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ জি বি ইকুৱেল টু ওৱান টেৰাবাইট হয় ঠিক আছে question number 16, what is the main difference between a mainframe and supercomputer? so, friends, what is a mainframe or supercomputer, or part of cookie. the part is supercomputer is much larger than mainframe computers. supercomputers are much smaller than mainframe computers. supercomputers are focused to execute few programs as fast as possible, while mainframe uses its power to execute as many programs concurrently. আৰু এটা দিছে অপশ্যন ডি নান অফ দ্য এভভ চ' ছুপাৰ কম্পিউটাৰ আৰু মেইন ফ্ৰেম কম্পিউটাৰৰ পাৰ্থক্য কি হ'ব বন্ধু বান্ধৱীসকল একচুৱেলি যিকেইটা দিছে এটাও নহয় নান অফ দ্য এভভ হ'ব ঠিক আছে কাৰণ পাৰ্থক্য এটাই ফ্ৰেন্স ছুপাৰ কম্পিউটাৰ আচলতে বহুত ফাষ্ট কাম কৰিবলৈ ব্যৱহাৰ কৰা হয় স্পেচিয়েল কিছুমান কামত আমাৰ স্পেচ প্ৰ'গ্ৰাম বা ডিফেন্স প্ৰগ্ৰামবিলাকত এটচেট্ৰা আমাৰ জেনেৰেল পাৰপাছত ব্যৱহাৰ নহয় কিন্তু মেইন ফ্ৰেণ্ডবিলাক আমাৰ জেনেৰেল পাৰপাজত ব্যৱহাৰ হয় যেনেকুৱা আমাৰ বেংকিং ট্ৰেঞ্জেকশ্যন আমাৰ ফাইনেঞ্চিয়েল ট্ৰেঞ্জেকশ্যনবিলাকত ব্যৱহাৰ হয় বা আমাৰ অফিচিয়েল হোম পাৰ্পাজবিলাকত ঠিক আছে ছ' ওপৰত দিয়া তিনিটা ডিফাৰেঞ্চ কোনোটাই আচলতে নিমিলে কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য টু কাইণ্ডছ অফ মেইন মেমৰি অফ এ কম্পিউটাৰ আৰ চ' কম্পিউটাৰৰ মেইন মেমৰি দুটাক কি বুলি কোৱা হয় অপচন এ প্ৰাইমাৰী এণ্ড ছেকেণ্ডেৰী অপশ্যন বি ৰেণ্ডম এণ্ড ছিকুৱেঞ্চিয়েল অপশ্যন চি ৰম এণ্ড ৰেম অপশ্যন ডি অল অফ দ্য এগভ চ' কম্পিউটাৰৰ মেইন মেমৰি দুটাক কি কোৱা হয় বন্ধু বান্ধৱীসকল অপশ্যন চি ৰম আৰু ৰেম ঠিক আছে কুৱেশ্যন নম্বৰ এইটিনলৈ আগবাঢ়িছোঁ ৰেম ইজ ইউজ এজ এ শ্বৰ্ট মেমৰি ইন এ কম্পিউটাৰ বিকজ চ' ৰেমক আমাৰ কম্পিউটাৰত কিহৰ বাবে ব্যৱহাৰ কৰা হয় শ্বৰ্ট মেমৰি হিচাপে ৰেম ইজ প্ৰগ্ৰেমেবল অপশ্যন ডি ৰেম ইজ ভলেটাইল অপশ্যন চি ৰেম হেজ লেছ কেপাচিটি অপশ্যন ডি ৰেম ইজ ভেৰী এক্সপেঞ্চিভ চ' ৰেম আমাৰ কম্পিউটাৰত শ্বৰ্ট মেমৰি হিচাপে কিয় ব্যৱহাৰ কৰা হয় বন্ধু বান্ধৱীসকল কাৰণ ৰেম ইজ ভলেটাইল ঠিক আছে ৰেমত কোনো বস্তু ছেভ হৈ নাথাকে ঠিক আছে অলপ সময়ৰ বাবেহে ৰেমটো ইউজ কৰা হয় যেতিয়া কম্পিউটাৰ অন কৰা হয় ঠিক আছে কুৱেশ্যন নম্বৰ নাইনটিনলৈ আগবাঢ়িছোঁ দ্য চাবজেক্ট অফ ডেটা ৱেৰ হাউচিং ইজ ৰিলেটেড টু চ' ডেটা ৱেৰ হাউচিং যিটো বিষয় আছে কম্পিউটাৰ ৰিলেটেড সেইটো কিহৰ লগত জড়িত অপচন এ কম্পাইলাৰ্ছ অপশ্যন বি নেটৱৰ্কছ অপশ্যন চি ইণ্টাৰনেট নে অপশ্যন বি ডেটা বেচেছ চ' কাৰেক্ট এনচাৰ কি হ'ব অপচন চি অপশ্যন ডি ডেটা বেচেছ ঠিক আছে লাষ্ট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এম আই চি আৰ ষ্টেণ্ডছ ফৰ চ' এম আই চি আৰ ফুল ফ্ৰম কি ফ্ৰেণ্ডছ অপশ্যন এ মেগনেটিক ইংক কেৰেক্টাৰ ৰিডাৰ অপশ্যন বি মেগনেটিক ইংক'ড ৰিকৰ্ডাৰ মেগ অপশ্যন চি মেগনেটিক ইংকেছেছ ৰিডাৰ অপশ্যন ডি নান চ' কাৰেক এন্সাৰ কি হ'ব ফ্ৰেণ্ডছ অপশ্যন ডি নান ঠিক আছে একচুৱেলি এম আই চি আৰৰ ফুল ফৰ্ম কি হয় মেগনেটিক ইং কেৰেক্টাৰ ৰিডাৰ নহয় ফ্ৰেণ্ডছ ৰেকগনিশ্যন হয় ঠিক আছে মেগনেটিক ইং কেৰেক্টাৰ ৰেকগনিশ্যন মনত ৰাখিব মেগনেটিক ইং কেৰেক্টাৰ ৰিডাৰ নহয় ৰেকগনিশ্যন ঠিক আছে গতিকে না নহ'ব এইটো ছ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত ইমানেই আছিলে প্ৰশ্ন উত্তৰ আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে আৰু প্ৰশ্ন উত্তৰকেইটা আপোনালোকৰ নিশ্চয় কামত আহিব চ' যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ আমাৰ চেনেললৈ আহিছে তেন্তে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক দিনত আমাৰ ভিডিঅ'বোৰ পোনপটীয়াকৈ পাই থাকিবলৈ আৰু ফ্ৰেণ্ডছ লগতে এটা কথা জনাই থওঁ যে কম্পিউটাৰ ছেকশ্যনটো আছাম ছেক্ৰেটেৰিয়েটৰ বাবে অতি গুৰুত্বপূৰ্ণ ছ' মই ইয়াৰ ওপৰত আৰু কেইটামান ভিডিঅ' লৈ আহিম আপোনালোকে চিন্তা কৰিব নালাগে এইটো জাষ্ট বেচিক কনচেপ্টৰ ওপৰত এইকেইটা মই প্ৰশ্ন আনিছিলোঁ মই ইয়াৰ বেছিকৰ পৰা এডভান্স লেভেলৰ কেইটামান প্ৰশ্নৰ ওপৰতো ভিডিঅ' বনাম চ' নিশ্চিত থাকক ধন্যবাদ জয়াই অসম